হেল্ল' মোৰ ছেকেণ্ড ভিডিঅ'টোলৈ অহা ইয়াত কুৱেশ্যনটো কি দিছে চব প্ৰুভ ডেট দ্য ফাংচন এফ অফ এক্স ইকুৱেল টু ই টি ডিউ পাৰ এক্স মানে এক্সপনেঞ্চিয়েল ফাংচন হয় সেইটো এক্সপনেন্ট টু ডি পাৱাৰ এক্স ডু নট হেভ মেক্সিমাম আৰু মিনিমাম এই ফাংচনটো মেক্সিমাও নাই মিনিমামো নাই সেইটো আমাক উলিয়াবলৈ কৈছে একদম ইজি প্ৰথমতে ফাংচনটো কি লিখি লোৱা এফ অ'ফ এক্স ইকুৱেলটো কি ই ডিউবাৰ এক্স ইয়াৰ ফাংচনৰ ডিৰাইভেটিভটো উলিয়াই দিয়া ডি ডি এক্স চব ই টি ডিউবাৰ এক্স কি হ'ব এইটোৱেই হৈ থাকিব ই টি ডিউ পাৰ এক্সে হয় ঠিক আছে তাৰপিছত এতিয়া কি কৰিবা এভডেছ এক্স টু ইয়াত জিৰ' উলিয়াই লোৱা কিয় উলিয়াইছোঁ কাৰণ ক্ৰিটিকেল পইণ্ট উলিয়াবলৈ কিন্তু এটা কথা কোৱা কি উলিয়ালে ই টিউ ডিউপাৰ এক্স ইকুৱেল টু জিৰ' ইয়াৰ পৰা এক্সৰ ভেলু উলিয়াব পাৰিবা জানো ই ডিউটিউবাৰ ছামথিং ই ডিউটিউবাৰ ই টিউটিউবাৰ যিকোনো ভেল্যু লোৱাচোন মানে ই টিউ ডিপাৰ জিৰ' লোৱা কিমান পাইছে ওৱান ই টিউটিউবাৰ এনেকুৱা কিবা ই টিউটিউবাৰ কিবা এটা ভেলিউ ল'লে জিৰ' পোৱা চান্স আছে জানো কেতিয়াও নাই সেইকাৰণে দেওফৰ দেৰ ইজ ন' এক্সট্ৰিম পইণ্ট ক্ৰিটিকেল পইণ্ট দেৰ ইজ ন ক্ৰিটিকেল পইণ্ট চ' ফাংচন ডো নট হেভ মেক্সিমামৰ মিনিমাম মেক্সিমাম অ মিনিমাম কাৰণ মানে ক্ৰিটিকেল পইণ্টেই নোলায় এক্সৰ ভেলুটো একো নায়েই এক্সৰ ভেলু উলিয়াবই নোৱাৰিম দেখোন ইয়াৰ পৰা গতিকে ইয়াত ক্ৰিটিকেল পইণ্ট নাই গতিকে এইটো ফাংচনৰ মেক্সিমামৰ মিনিমা নাই ঠিক আছে এতিয়া নেক্সটটো মই কৰিছোঁ জি এক্স ইকুৱেল টু দিয়া আছে লগ এক্স এতিয়া আমাক এইটো প্ৰুফ কৰিবলৈ কৈছে যে প্ৰুফ ডেড প্ৰুফ ডেড ডিছ ফাংচন ডিছ ফাংচন ডো নট হেভ মেক্সিমাম আৰু মিনিমাম ইয়াৰো মেক্সিমাও নাই মিনিমামো নাই কেনেকৈ উলিয়াবা এইটো একে কৰিবা ফাংচনটো লৈ লোৱা জি এক্স ইকুৱেলটো কি লগ এক্স তাৰপিছত কি কৰিবা জি ডেছ এক্স ডিডি এক্স অফ লগ এক্স কিমান হ'ব জি ডেছ এক্স ডি ডি এক্স অফ লগ এক্স কিমান হয় ওৱান বাই এক্স নেক্সট কি কৰিবা ওৱান বাই এক্স ইকুৱেল টু জি ডে এক্স ইকুৱেল টু জিৰ' কৰি দিয়া ওৱান বাই এক্স ইকুৱেল টু জিৰ' ইয়াৰ পৰা ক্ৰছ মাল্টিপ্লিকেশ্যন যদি কৰি দিয়া তেতিয়াহ'লে দেখোন জিৰ' ইকুৱেল টু ওৱান হৈ যাব দেখোন হয়নে এতিয়া এইটো এতিয়া যদি এইটো ক্ৰছ মাল্টিপ্লিকেশ্যন কৰি দিয়া ওৱান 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 এক্স জিৰ' এক্স ইন টু জিৰ' কিমান হৈ যাব ওৱান ইকুৱেল টু জিৰ' দিছ ইজ ট'টেলি ইম্পচিবল এণ্ড দেৰ ইজ দিছ ইজ ইম্পচিবল দিছ ইজ ইম্পচিবল এণ্ড দেৰ ইজ ন' ক্ৰিটিকেল পইণ্ট ন' ক্ৰিটিকেল পইণ্ট ক্ৰিটিকেল পইণ্ট এক্সৰ ভেলুৱে এক্সেই নাথাকিলে দেখোন চ' ছ' ন' মেক্সিমা মিনিমা ন' মেক্সিমা এণ্ড ন' মিনিমা বাছ এইটোৱে ঠিক আছে বুজি পালে নহয় জি এছ জি এছ এক্স কৰিলে ওৱান বাই এক্স ইকুৱেল টু জিৰ' কৰি দিয়ে ইয়াৰ পৰা এক্সৰ ভেলুই নাথাকিলে দেখোন ওৱান ইকুৱেল টু জিৰ ওলাই গ'ল এইটোতো কেতিয়াও ইম্পচিবল বস্তু হয় ডেফৰ দেৰ ইজ ন' ক্ৰিটিকেলকে এতিয়া কুৱেশ্যনটোলৈ মই গৈছো ফাইণ্ড এপছলিউট মেক্সিমা এণ্ড এপচলি এপচলিউট মেক্সিমাম মানে কি এদাৰ ফাংচন এটা এগালমান মেক্সিমা ভেল্যু থাকিব পাৰে সেই মেক্সিমামবোৰৰ ভিতৰত যোনটো ডাঙৰ সেইটোকে কয় এপচলিউট মেক্সিমাম ফাংচনবোৰৰ এগাল মিনিমাম ভেলু থাকিব পাৰে সেই মিনিমাম ভেলুকেইটাৰ ভিতৰত যোনটো চবতচে সৰু তাকে আমি এপচলিউট মিনিমাম বুলি কওঁ এটা কুৱেশ্যন লৈ লৈছোঁ ছাপ'জ নম্বৰ থ্ৰীটোকে কৰি দিছোঁ এফ অফ এক্স ইকুৱেল টু কি দি আছে ফ'ৰ এক্স মাইনাছ হাফ অফ এক্স স্কোৱাৰ আৰু এক্স বিলংছ টু কি মাইনাছ টু কমা নাইন বাই টু ক্ল'জ ব্ৰেকেট দিছে দেই ক্ল'জ বেকেট মানে কি মাইনাছ টু আৰু নাইন বাই টু ইনক্লুড থাকিব নে নাথাকে থাকিব কাৰণ মাইনাছ টুৰ পৰা নাইন বাই টু মানে অলৰেডি এক্সৰ ভেল্যু মাইনাছ টু হয় নাইন বাই টু হয় ইয়াত খালি এফচলিউট মেক্সিমাম মিনিমাম উলিয়াবলৈ একদম ইজি আমি একো কষ্ট কৰিব নালাগে ফাংচনৰ ডিৰাইভেটিভটো প্ৰথমতে উলিয়াই ল'বা চাই দিবা নিজেই গম পাই যাবা ইমান ইজি এক্স স্কোৱাৰ ঠিক আছে তাৰপিছত ডি ডি এক্স অফ কি এইটো ফ'ৰ এক্স মাইনাছ ডি ডি এক্স অফ কি হ'ব এইটো হাফ অফ এক্স স্কোৱাৰ ডি ডি এক্স অফ ফ'ৰটো বাহিৰলৈ ওলাব ডি ডি এক্স এক্স ওৱানেই হৈ যাব হাফটো বাহিৰলৈ ওলাব কিন্তু টু এক্স টু মাইনাছ ওৱান থাকি যাব কিন্তু টু টো কেনচেল হৈয়ে গ'ল দেখোন কি থাকিলে ফ'ৰ মাইনাছ এক্স টু দি এক্স টু দি টু মাইনাছ ওৱান কিমান হ'ব এক্স হয়নে গতিকে এফ ডাছ এক্সৰ ভেল্যু কিমান পালা এভডেছ এক্স ইকুৱেল টু কি ফ'ৰ মাইনাছ এক্স এতিয়া কি কৰিবা এফ ডেছ এক্স ইকুৱেল টু জিৰ' কৰি দিয়া এফডাছ এক্স ইকুৱেল টু জিৰ' কৰিলে ফ'ৰ মাইনাছ এক্স ইকুৱেল টু জিৰ' মানে এক্স ইকুৱেলটো কিমান পালা ফ'ৰ ইজ দ্য কি ইজ দ্য কি এক্সট্ৰিম পইণ্ট এক্সট্ৰিম ইজ দ্য কি এক্সট্ৰিম পইণ্ট ইজ দ্য এক্সট্ৰিম পইণ্ট ঠিক আছে এতিয়া এইটো হ'ল এক্সট্ৰিম পইণ্ট এতিয়া চোৱা মোক এটা কথা কয় এক্স ইকুৱেল টু ফ'ৰ টু কাৰ কাৰ ভিতৰত আছে মাইনাছ টু আৰু নাইন বাই টু ভিতৰত আছেনে অভিয়াচলি আছে মাইনাছ টু আৰু নাইন বাই টু মানে কি হয় ফ'ৰ পইণ্ট ফাইভেই হয় হা নাইন বাই টু আৰু মাইনাছ টু কমা নাইন বাই টু ভিতৰতে আছে চিন্স এক্স ইকুৱেল এক্স বিলংছ টু কি মাইনাছ টু কমা নাইন বাই টু দেয়াৰ ফৰ এক্স অলছ ইনক্লুডছ কাক ইনক্লুড কৰে স্মল পেকেট থকা নে এইটাক ইনক্লুড নকৰিলে এক্স অলছ ইনক্লুড মাইনাছ টু এণ্ড নাইন বাই টু ইকুৱেল টু নাইন বাই টু মানে কি ফ'ৰ পইণ্ট ফাইভ মানে ঠিক আছে দে অ' ফ'ৰ ডে অ ফ'ৰ আমি কিহত কিহত চেক কৰিম এতিয়া আমি খালি উই হেভ উই উই হেভ আমি এতিয়া কি কৰিম আমি আমাৰ এতিয়া নেক্সট কাম কি হ'ব ক্ৰিটিকেল পইণ্টটো মাজত ৰাখিবা এইফালে কি ৰাখিবা মাইনাছ টু ৰাখিবা আৰু এইফালে কি ৰাখিবা নাইন বাই টু নাইন বাই টু মানে কি ফ'ৰ পইণ্ট ফাইভ ঠিক আছে তিনিটা ভেলু এই তিনিটা ভেলু মই এফ অ'ফ এক্সত বহাই পেলাই চালে চাই চাই পেলাই গম পাই যাম কোনটোত ডাঙৰ হৈ আছে কোনটোত সৰু হৈ আছে নাও উইল চেক উইল চেক এক্স ইকুৱেল টু মাইনাছ টু এক্স ইকুৱেল টু ফ'ৰ আৰু এক্স ইকুৱেল টু গোটেইকেইটা ভিল ফ'ৰ পইণ্ট ফাইভ ইন কিহত চেক কৰিম এফ অফ এক্স এতিয়া এফ অফ এট প্ৰথমতে এটা কাম কৰোঁ কিহত চেক কৰিম প্ৰথমতে কিহত চেক কৰিম এট এক্স ইকুৱেল টু মাইনাছ টুত চেক কৰিম এক্স ইকুৱেল টু মাইনাছ টুত চেক কৰিম এট এক্স ইকুৱেল টু মাইনাছ টু চেক কৰি ক'ত চেক কৰিব এফ অফ এক্সত এফ অফ এক্সৰ ভেল্যু বঢ়াই দিয়ে এফ অফ এক্স ইল কি ফ'ৰ এক্স মাইনাছ হাফ অফ এক্স স্কোৱাৰ কি হ'ব ফ'ৰ এক্স এফ অফ এক্স এক্সৰ জেগাত কি হ'ব মাইনাছ টু ফ'ৰ ইন্টু কি এক্সৰ জেগাত কি হ'ব মাইনাছ টু মাইনাছ হাফ এক্সৰ জেগাত কি হ'ব মাইনাছ টু স্কোৱাৰ কিমান হ'ব এইটো মাইনাছ এইট মাইনাছ হাফ মাইনাছ টু স্কোৱাৰ কিমান হ'ব ফ'ৰ টু টুজাৰ ফ'ৰ মাইনাছ এইট মাইনাছ টু কিমান হ'ব মাইনাছ টেন দেফৰ এফ অফ মাইনাছ টু ইকুৱেল টু কিমান হ'ব মাইনাছ টেন এফ অফ মাইনাছ টু ইকুৱেল টু মাইনাছ টেন মানে এক্সৰ জেগাত মাইনাছ টু বঢ়াওঁতে কিমান পালোঁ মাইনাছ টেন পালোঁ ঠিক আছে এতিয়া নেক্সট কিহত বঢ়াবা এক্স ইকুৱেল টু ফ'ৰত বহোৱা এক্স ইকুৱেলটো কি ফ'ৰত এট এক্স ইকুৱেল টু ফ'ৰ এট এক্স ইকুৱেল টু ফ'ৰ এট এক্স ইকুৱেল টু ফ'ৰ এতিয়া ফ'ৰত বহুকত বহাবা এফ অফ এক্সত বহাবা এফ অফ এক্স মানে কি ফ'ৰ এক্স মাইনাছ হাফ অফ এক্স স্কোৱাৰ তাৰপিছত এফ অফ কি ফ'ৰ এতিয়া ফ'ৰ ইন টু ফ'ৰ মাইনাছ হাফ অফ ফ'ৰ স্কোৱাৰ ফ'ৰ ফ'ৰ জেছ ছিক্সটিন মাইনাছ হাফ অফ ফ'ৰ ফ'ৰ জেছ ছিক্সটিন টু এইট যে ছিক্সটিন ছিক্সটিন মাইনাছ এইট কিমান এইট গতিকে এফ অফ ফ'ৰ এক্সৰ জেগাত ফ'ৰ বঢ়াওঁতে কিমান পালোঁ এইট পালোঁ এক্সৰ জেগাত ফ'ৰ বঢ়াওঁতে কিমান পালোঁ এইট পালোঁ এতিয়া কিহত চেক কৰিবা লাষ্ট পইণ্ট কিহত চেক কৰিব মাইনাছ টুৰ পৰা নাইন বাই টুলৈকে আছে ন ক্লছ ব্ৰেক এটা নাইন বাই টুত চেক কৰিব মানে ফ'ৰ পইণ্ট ফাইভত চেক কৰিম ঠিক আছে এট এক্স ইকুৱেল টু নাইন বাই টু মানে ইকুৱেল টু ফ'ৰ পইণ্ট ফাইভ ইয়াত বঢ়াই দিয়া ইয়াত বঢ়াই চোৱা এফ অফ এক্স ইকুৱেল টু কিমান দি আছে ফাংচনটো ফ'ৰ এক্স মাইনাছ হাফ অফ এক্স স্কোৱাৰ ইয়াত বঢ়াইছোঁ এফ অফ কে ডাইৰেক্ট এক্সৰ জেগাত কি ভাবা ফ'ৰ পইণ্ট ফাইভ গতিকে এক্সৰ জেগাত কি পাবা ফ'ৰ পইণ্ট ফাইভ মাইনাছ হাফ অফ ফ'ৰ পইণ্ট ফাইভ কি স্কোৱাৰ এতিয়া কিমান পালা ছিক্সটিন পইণ্ট জিৰ' মাইনাছ ইয়াৰ জেগাত কিমান পালা এক্স ইয়াত টেন পইণ্ট ওৱান টু ফাইভ আৰু এইটো মাইনাছ কৰিলে কিমান পাবা ছেভেন পইণ্ট এইট ছেভেন ফাইভ এফ অফ ফ'ৰ পইণ্ট ফাইভ কিমান পালা চেভেন পইণ্ট এইট ছেভেন ফাইভ গতিকে এতিয়া এবাৰ এবাৰ পাতি লোৱা এফ অফ মাইনাছ এফ অ' এক্সৰ জেগাত মাইনাছ টু বঢ়াওঁতে কিমান পালা মাইনাছ টেন এফ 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 অফ এক্সৰ জেগাত ফ'ৰ বঢ়াওঁতে কিমান পালা এইট এফ অফ এক্সৰ জেগাত ফ'ৰ পইণ্ট ফাইভ বঢ়াওঁতে কিমান পালা ছেভেন পইণ্ট এইট ছেভেন ফাইভ এতিয়া চবতচে সৰু কোনটো মাইনাছ টু ন এইটো হ'ল এপছলিউট মিনিমাম ভেল্যু এপছলিউট মিনিমাম ভেলু আৰু চবতচে ডাঙৰ কোনটো এইটো নহয় জানো এইটো হ'ল এপছলিউট মেক্সিমাম ভেলুফৰ এইট কি হয় এপচলিউট মেক্সিমাম ভেলু আৰু মাইনাছ টেন কি হয় এপচলিউট মিনিমাম ভেলু বুজি পালা একো কৰা নাই মই একোৱেই কৰা নাই খালি মই এটাই কাম কৰিছোঁ ফাংচনৰ ডিৰাইভিটিভ উলিয়ালোঁ ডিৰাইভেটিভটো ইউকুৱেল টু জিৰ' কৰিলোঁ এক্স ইউকুল টু ফ'ৰ এক্সট্ৰিম পইণ্টটো পাই গ'লোঁ তাৰপিছত কি কৰিলোঁ মই এক্সট্ৰিম পইণ্টটো কাৰ মাজত আছে মাইছ টু আৰ নাইন বাই টু ভিতৰতে আছে আৰু মাইনাছ টু ৱাৰ নাইন বাই টু আগত কি কি ব্ৰেকেট আছে ক্ল'জ ব্ৰেকেট আছে ক্ল'জ ব্ৰেকেট থাকিলে মনত থাকি ক্লজ ক্ল'জ ব্ৰেকেট থাকিলে নিশ্চিন্ত মানে গম পাই যাবা যে এপছলিউট মেক্সিমাম মিনিমাম উলিয়াবলৈ গৈছে আৰু নেক্সট কি কৰিবা যিহেতু এক্স টু কি ক্ল'জ ব্ৰেকেট মাইছ টু ক'ৰবাত নাইন বাই টুৰ ভিতৰত আছে মানে এক্স ইকুৱেল টু মাইনাছ টু হৈ আছে এক্স ইকুৱেল টু নাইন বাই টু হৈ আছে মানে এক্সৰ এক্সৰ ভিতৰত এইকেইটাও ভিতৰত পৰি থাকিব স্মল ব্ৰেকেট থকাহেঁতেন নহ'লেহেঁতেন ক্ল'জ ব্ৰেকেট মানে এ টুৰ পৰা এ টু গোট এই গোটেইখিনি পৰি আছে তেতিয়া আমি এতিয়া আকৌ নাম্বাৰ লাইনটো আঁকিলোঁ নাম্বাৰ লাইনৰ মাজত কি পাতিছা কোনটো এক্সট্ৰিম পইণ্টটো পাতিছোঁ ফ'ৰ আৰু ফ'ৰ এক্সট্ৰিম লেফ্টত এবাৰ মাইনাছ ইনফিনিটি পতা নাই কাৰণ ইয়াত গমেই পাই গ'লো ন ফ'ৰটো যি ইহঁতৰ ভিতৰত আছে মাইনাছ টুটো লেফটত পাতিবা আৰু নাইন বাই টুটো ৰাইট ছাইডত পাতিবা তাৰপিছত আমি এতিয়া কিহত কিহত চেক কৰিম এতিয়া ডাইৰেক্ট গোটেইকেইটা তিনিটা পইণ্টতে চেক কৰিম তিনিটা পইণ্ট ক'ত বঢ়াই দিবা ডাইৰেক্ট এফ অফ এক্সত বঢ়াবা যোনটো ডাঙৰ সেইটো হ'ল এফচলিউট মেক্সিমাম আৰু যোনটো সৰু হয় সেইটো হ'ল কি এপচলিউট মিনিমাম ঠিক আছে আৰু এটা কুৱেশ্যন কৰাই দিওঁ এফ অফ এক্স ইকুৱেল টু কি ছাইন এক্স প্লাছ কি কচ এক্স এফ অফ এক্স ইকুৱেলটো চাইন এক্স প্লাছ কচেক্স এক্স কি বিলংছ টু কি জিৰ' কমা পায় জিৰ' কম ক্ল'জ ব্ৰেকেট জিৰ' কমা পায় ক্ল'জ ব্ৰেকেট জিৰ' কমা পায় প্ৰথমতে কি কৰিবা এফ ডেচ এক্স এফ ডেছ এক্স উলিয়াই পেলাই ডি ডি এক্স অফ পাতি দিয়ে কি হ'ব চাইন এক্স প্লাছ কছ এক্স ডি ডি এক্সৰ চাইনেক্স কি হ'ব কছ এক্স ডি ডি এক্সৰ কছ এক্স কিমান হওক মাইনাছ অফ ছাইন এক্স ডাইৰেক্ট ওলাই গ'ল এফ ডেছ এক্স এতিয়া এফডেচ এক্সটো কি কৰিব এফ ডেছ এক্স ইজ ইকুৱেল টু জিৰ' কৰি দিয়া গতিকে কচ এক্স মাইনাছ চাইন এক্স ইকুৱেল টু কি জিৰ' গতিকে কচ এক্স ইকুৱেলটো কি হ'ব চাইনেক্স তাৰমানে তাৰমানে কি হ'ব তাৰমানে কচ এক্স ইকুৱেল টু চাইন এক্স ন গতিকে ওৱান ইকুৱেলটো কি হ'ব চাইনেক্স বাই চাইন এক্সটো এইফালে গুচি আহিলে কি হ'ব ডিভাইড হৈ যাব কচ এক্স মানে টেন এক্স ইকুৱেলটো কি হ'ব ওৱান টেন এক্স ইকুৱেলটো কি হ'ব ওৱান হয় মানে টেন এক্স ইকুৱেলটো যদি ওৱান হয় টেন কিমান হ'লে ওৱান হয় টেন পাই বাই ফ'ৰ হ'লে ওৱান হয় গতিকে এক্স ইকুৱেলটো কিমান ওলালে পাই বাই ফ'ৰ এইটো হ'ল কি এক্সট্ৰিম পইণ্ট এইটো হ'ল কি এক্সট্ৰিম এইটো হ'ল কি এক্সট্ৰিম পইণ্ট এইটো হ'ল এক্সট্ৰিম পইণ্ট ঠিক আছে এতিয়া মোক এটা কথা কোৱা ইয়াত এক্সট্ৰিম পইণ্ট এক্স ইকুৱেলটো পাই বাই ফ'ৰ কাৰ ভিতৰত আছে এই দুটাৰ ভিতৰত আছেনে আমাক অলৰেডি যোনটো ইণ্টাৰভিউ দি আছে জিৰ'ৰ পাই ভিতৰত আছে হয় নাই আৰু ক্ল'জ ব্ৰেকেটো হৈ আছে হয় নাই জিৰ'ৰ পাই ভিতৰত থাকে জিৰ'ক আমাৰ পাইৰ ভিতৰত থাকে গতিকে আমি এতিয়া কি কৰিব এই তিনিটা পইণ্টতে চেক কৰিব লাগিব আমি এতিয়া নাম্বাৰ লাইন বঢ়াই দিয়ে নাম্বাৰ লাইন পাই বাই ফ'ৰটো মাজত থাকিব একদম লেফ্টত থাকিব জিৰ'টো সৰু হৈ আছে আৰু পাই সেই তিনিটা পইণ্টতে মই এই তিনিটা পইণ্ট ক'ত ক'ত বঢ়াম এতিয়া মই নাও ৱে চেক ক'ত ক'ত বহাম এক্স ইকুৱেল টু জিৰ' এক্স ইকুৱেল টু পাই বাই ফ'ৰ আৰু এক্স ইকুৱেল টু পাই ক'ত ক'ত বহাম এই তিনিটা ইন ক'ত বঢ়াম ইন এফ অ'ফেক্সত বঢ়াই দিয়ে ডাইৰেক্ট ইন এফ অ'ফেক্স ইন এফ অ' ফেক্স ইকুৱেল টু ছাইন এক্স প্লাছ কি কচ এক্স জেগাই জেগাই বঢ়াই দিয়ে গতিকে এফ অফ এক্স ইকুৱেলটো কি ছাইন এক্স প্লাছ কচ এক্স ঠিক আছে এতিয়া প্ৰথমতে এড এক্স ইকুৱেলটো কিহত বঢ়াবা জিৰ' গতিকে এফ অফ জিৰ' গতিকে চাইন জিৰ' প্লাছ কছ জিৰ' এফ অফ জিৰ' কেন পালা ছাইন জিৰ'টো জিৰ' কছ জিৰ' ওৱান হয় এফ অফ জিৰ' ইকুৱেলটো কি হ'ব ওৱান এফ অফ জিৰ' ইকুৱেল টু ওৱান ঠিক আছে এতিয়া এবাৰ এক্স ইকুৱেলটো ক'ত বঢ়াবা এতিয়া এক্স ইকুৱেলটো কি পাই বাই ফ'ৰ ইয়াত এক্স ইকুৱেলটো কি হ'ব পাই বাই ফ'ৰ এফ অফ এক্স ইকুৱেল টু চাইন এক্স প্লাছ কচ এক্স চাইন এক্স প্লাছ কচ এক্স তাৰপিছত এফ অফ পাই বাই ফ'ৰ চাইন অফ পাই বাই ফ'ৰ কি হ'ব প্লাছ কচ অফ পাই বাই ফ'ৰ ওৱান বাই ৰুট টু প্লাছ ওৱান বাই ৰুট টু কি হ'ব এইটো টু বাই ৰুট টু কিমান হ'ব টু বাই ৰুট টু ৰুট টু গতিকে এফ অফ পাই বাই ফ'ৰ কিমান পালোঁ মই এক্সৰ এক্স এফ অফ এক্সত এফ অফ এক্স কিমান আছিলে এইটো আছিলে ইয়াত এক্স এক্সৰ জেগাত পাই বাই ফ'ৰ বহাই পেলাই কিমান পালোঁ মই ৰোডটো পাই গ'লোঁ ঠিক আছে এতিয়া এক্স এতিয়া এক্স কিহ কিহত এক্সৰ ভেল্যু কোনটো বঢ়াই ল'বা পাই এক্সৰ ভেলু কি ল'বা এইবাৰ পায় এট এক্স ইকুৱেল টু পাই এট এক্স ইকুৱেল টু পাই ল'বা এতিয়া এফ অফ এক্সটো কি আছিলে এফ অফ এক্স এক পাতি ল'বা চাইন এক্স প্লাছ কচ এক্স ডাইৰেক্ট পাতাতকৈ এফ অফ এক্সৰ জেগাত পাই পাতি লোৱা চাইন কি হ'ব পাই প্লাছ কি হ'ব কচ কি হ'ব পাই ছাইন কেনেকৈ ডাইৰেক্ট পাই মাইনাছ জিৰ' বুলি এনেকৈ লিখি ল'বা কছ কি হ'ব পাই মাইনাছ জিৰ' ছাইন পাই মাইনাছ ছাইন ওৱান এইট্টি ডিগ্ৰী মাইনাছ তিতা কি হ'ব ছাইন থিটাই হয় গতিকে ছাইন জিৰ'য়ে হ'ব আৰু কছ ওৱান এইট্টি ডিগ্ৰী মাইনাছ ঠিত কি হ'ব মাইনাছ কছ ঠিটা হয় মাইনাছ কছ জিৰ' হ'ব সেইটো জিৰ' হ'ব প্লাছ মাইনাছ ওৱান প্লাছে মাইনাছে মাইনাছ আনচাৰটো কিমান হ'ব মাইনাছ ওৱান এফ অফ পাই কৰিলে কিমান পালা মাইনাছ ওৱান এফ অফ কি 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 ভেল্যু পালা এফ অফ জিৰ' বঢ়াওঁতে কিমান পালা ওৱান এফ অফ পাই বাই ফ'ৰ বঢ়াওঁতে কিমান পালা ৰুট টু আৰু এফ অফ পাই বঢ়াওঁতে কিমান পালা মাইনাছ ওৱান চবতচে ডাঙৰ কোনটো ৰুট টু এইটো হ'ল এপচলিউট মেক্সিমাম ভেলু এপচলিউট মেক্সিমাম ভেলু ঠিক আছে আৰু মাইনাছ ওৱান বঢ়াওঁতে কি পালা চবতচে সৰু এপচলিউট মাইনাছ ওৱান চবতচে সৰু এপছলিউট মিনিমাম ভেলুফৰ ভালকৈ লিখি দিবা এপচলিউট মেক্সিমাম ভেলু কিমান হ'ল ৰুট টু এপচলিউট মিনিমাম ভেলু ইকুৱেল টু কি হয় মাইনাছ ওৱান সেইটোয় একেই একো কৰা নাই মই একোৱে কৰা নাই ডি ডি এক্স কৰিলোঁ ইয়াৰ পৰা এক্সৰ ভেলুটো উলিয়াই পেলাই কিমান পালোঁ পাইবাৰ ফ'ৰ আৰু পাইবাৰ ফ'ৰ সিহঁতৰ ভিতৰত আছে ডাইৰেক্ট বহাই দিলোঁ গোটেইকেইটা ভেলু ক'ত বহাম এতিয়া এবাৰ ডাইৰেক্ট এফ অফ এক্সত বঢ়াই দিম জাগে জেগাই বহাই পেলাই আনচাৰটো ওলাই গ'ল যোনটো সৰু সেইটো এপছ'ট মিনিমাম আৰু যোনটো ডাঙৰ সেইটো এপচ'লিট মেক্সিমাম